দহৰ ভিতৰত দহে অঁ নহয় বিজেপি ন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কথা কৈছোঁ চৰকাৰখনৰ কথা কৈছোঁ মই দহ এই সন্দৰ্ভত এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা হোৱা নাই চাওচোন কি হয় দলে কি সিদ্ধান্ত লয় তেনেকুৱা কোনো কথা এতিয়ালৈকে অহা নাই তেতিয়া এতিয়ালৈকে তেনেধৰণৰ কোনো কথা চিন্তা কৰা হোৱা নাই কংগ্ৰেছৰ যিটো তেওঁলোকে AIUDFৰ লগত মিত্ৰতা ভংগ কৰাটো এইটো এটা বৰ জটিল সিদ্ধান্ত এটা ল'লে আগন্তুক সময়তে দেখা যাওক তেওঁলোকে কি সিদ্ধান্ত লয় দলে ইণ্ডিয়া এলাইন্স অসমত দহখন এখন বৰ অসম্ভৱ কথা যখন এখন দহখন এখন পাব পৰাকৈ আমাৰ যিটো সাংগঠনিক ব্যৱস্থা বা যিখিনি আমাৰ জোটবন্ধনৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটো আজি কি হৈছে আজি ৰাইজৰ দল আহিছে বা কোনোবা জাতীয়তাবাদী তেনেকুৱা কিছু কিছু দল আহিছে যিবিলাকৰ কোনো বিধায়কেই নাই এজনেই বিধায়ক নাই তেনেকুৱা নামগোন্ধ নাথাকে কোনো বিধায়ক এজন বিধায়ক নাথাকে এটা যদি এগালমান দল লগ লাগি পেলাই যদি দহখন আসন পাম বুলি যদি আশা কৰিছে সেইটোতো কেনেকুৱা কালিতো জনসমুদ্ৰ কালি জনসমুদ্ৰ আৰু নৰেন্দ্ৰ আমাৰ প্ৰধানমন্ত্ৰী যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ আৰ্থ সামাজিক উন্নয়নৰ বাবে কালি যি 11,600 কোটি টকাৰ যিটো পেকেজ ঘোষণা কৰিলে বা যিখিনি আমাৰ আঁচনি কালি তেখেতে উদ্বোধন কৰিলে আগন্তুক সময়ত আমাৰ অসমৰ সামগ্ৰিক বিকাশৰ ক্ষেত্ৰত আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বা আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিটো উন্নয়নৰ বাতাৱৰণ গঢ়ি উঠিছে কালি সেই জনসমুদ্ৰই তাকে প্ৰমাণ কৰিছে এতিয়ালৈকে তেনেকুৱা চিন্তা কৰা হোৱা নাই এতিয়ালৈকে তেনেধৰণে চিন্তা চৰ্চা কৰা নাই দেখা যাওক সময় এতিয়ালৈকে নাই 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 এতিয়ালৈকে তেনেধৰণৰ কোনো সিদ্ধান্ত হোৱা নাই সিদ্ধান্ত হোৱা নাই এতিয়ালৈকে এতিয়ালৈকে কোনো সিদ্ধান্ত হোৱা নাই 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 ধন্যবাদ হয় হয় গতিকে বাই ইলেকশ্যন বা জইন কৰা এই বিষয়খিনি এতিয়ালৈকে অহা নাই বিজেপি চাওক বিজেপিৰ প্ৰতি আকৰ্ষিত বুলি নহয় এতিয়া যিটো উন্নয়ন যিটো বিকাশৰ যিটো হৈছে আজি মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বদন্যতাত আজি ৰহা সমষ্টিত প্ৰায় 100 কোটিতকৈ অধিক আজি দুটা তাৰ মত মই ৰাস্তাৰ কাম কৰিবলৈ সক্ষম হৈছোঁ আজি দলঙৰ কাম কৰিবলৈ সক্ষম হৈছোঁ আজি অংগনবাদী কেন্দ্ৰৰ পৰা আৰম্ভ কৰি স্বাস্থ্য উপকেন্দ্ৰসমূহ নিৰ্মাণৰ পৰা আৰম্ভ কৰি হস্পিটেলৰ পৰা আৰম্ভ কৰি এটা বিকাশৰ বা উন্নয়নৰ এটা গতিধাৰে আমাৰ সমষ্টিটোক আগুৱাই লৈ যাবলৈ সক্ষম হৈছোঁ গতিকে চাওচোন এনেধৰণে আমি আৰু সমষ্টিবাসী ৰাইজেও উন্নয়ন বিচাৰিছে মই সেইটো নকওঁ প্ৰত্যেকৰ নিজা নিজা চিন্তা বিচাৰ বিবেচনা থাকিব আমি উন্নয়নৰ পক্ষত আছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো উন্নয়নৰ বাতাৱৰণে ৰাজ্যখনৰ সামগ্ৰিক বিকাশৰ যিটো চিন্তা চৰ্চাৰে কাম কৰি আছে আমি তেখেতৰ উন্নয়নমুখী চিন্তা চৰ্চাৰে যাতে আমাৰ নিজৰ নিজৰ সমষ্টিটোক যাতে আগুৱাই লৈ যাব পাৰোঁ বৰ্তমানলৈকে সেইখিনি চিন্তাধাৰাৰ মাজতে সীমাবদ্ধ হৈ আছোঁ পৰৱৰ্তীত দেখা যাওক কি অৱশ্যে তেওঁ দল গৈছে একান্ত ব্যক্তিগত বিষয় সেইটোৰ লগত মোৰতো তেনেকুৱা কোনো হেৰি নাই বিজেপি যোৱা প্ৰসংগটো এতিয়ালৈকে অহা নাই এতিয়ালৈকে মই চিন্তা চৰ্চা কৰা নাই দেখা যাওক সময় সন্মুখত কি হয় গলেও যদি নাম্বাৰিঙৰ ক্ষেত্ৰত আপুনি থকা দলটোক বেছি নম্বৰ দিব নে বিজেপিক নম্বৰ দিব আজি তাৰিখত উন্নয়ন যদি চাই উন্নয়ন চাই উন্নয়ন চাওক এতিয়া উন্নয়নৰ যিটো নাম্বাৰিং এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত যি উন্নয়নৰ যি বাতাৱৰণ সৃষ্টি হৈছে এইটো সফলভাৱে তেখেতে আগুৱাইছে আপুনি দহৰ ভিতৰত দহে কংগ্ৰেছ নহয় বিজেপি ন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা কৈছোঁ চৰকাৰখনৰ কথা কৈছোঁ মই দহৰ ভিতৰত দহ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।